গুড আফটারনুন এভরিওয়ান, ওয়েলকাম টু টেলি এডুকেশন। আজিৰ ক্লাছত আমি এটা নতুন চ্যাপ্টাৰ আৰম্ভ কৰিম, হ'বনে? এতিয়া চোৱা কি দেখিছা, আমাৰ চাৰিওফালৰ বিভিন্ন ধৰণৰ বস্তুবিলাক ন, বিভিন্ন ধৰণৰ আমি বস্তু দেখা পাওঁ, নহয় জানো? তাৰপিছতে তোমালোকে ৰাতিপুৱা উঠি পেলাই ক'ত যোৱা, স্কুললৈ যোৱা, স্কুললৈ যাওঁতা যোৱা, তাৰপিছত স্কুলৰ পৰা ঘূৰি অহা, আহোঁতে তোমালোকে বাটত বিভিন্ন ধৰণৰ বস্তু দেখি আহানে? কি দেখিলা? আমি চোফাখন দেখিলো, হয়নে? ফুলৰ টাবটো দেখিছো আমি। এইবোৰ চোৱা কি বস্তু, কাৰ কেইখন, গাড়ী, পুতলা গাড়ী কেইখন সজাই থৈছে, ভগৱানৰ মূৰ্তি সজাই থৈছে, ফুলদানি কেইটামান সজাই থৈছে, দেখিছা? এইবিলাক কি হয়, বিভিন্ন ধৰণৰ বস্তু, খেলা খেলা ধূলা কৰা পুতলা কেইটামান সজাই থৈছে। কি কি দেখিছা? চকীখন দেখিছো আমি, তাৰপিছত বেট বল দেখিছো, ফুটবল দেখিছো, হয়নে? কি কৈছে চোৱা, সকলো বস্তুৰে বৰণ, বৰণ মানে কি, ৰং, বেলেগ বেলেগ ৰঙৰ হয় চব বস্তুবিলাক, নহয় জানো? আমিতো আৰু আমাৰ চাৰিওফালে একে ৰঙৰে বস্তু দেখি নাথাকো, বেলেগ বেলেগ ৰঙৰ দেখো বস্তু আমি, ন? ঘাঁহবোৰ সেউজীয়া, মাটিবিলাক কি, মটীয়া ৰঙৰ, আকাশখন নীলা, তেনেকে চেয়াৰখন বা চকীখন কেনেকুৱা চোৱা, কাঠৰ ৰঙৰ নিচিনা, নহয়নে? তো গতিকে সকলো বস্তুৰে বৰণ, তাৰপিছত আকৃতি, আকৃতি মানে বস্তুবিলাকৰ আকাৰ, বস্তুবিলাকৰ শ্বেপটো, চকীখন কেনেকুৱা, চকীৰ নিচিনা, বেটখন, বেটখন দেখিবলৈ চকীখনৰ নিচিনা হয় নেকি, নহয়? বলটো বেলেগ এটা আকৃতি আছে নিজৰ, হয়নে? আৰু ধৰ্ম, বেলেগ বেলেগ বস্তুৱে বেলেগ বেলেগ কাম কৰে। আমি চকীখন কিয় ব্যৱহাৰ কৰো, বহিবলৈ, ফুটবলটো কিয় ব্যৱহাৰ কৰো, খেলিবলৈ, আমি ফুটবলটো বহিবলৈ ব্যৱহাৰ কৰো নেকি, অথবা চকীখন আমি খেলিবলৈ ব্যৱহাৰ কৰো নেকি? ফুটবল খেলিবলৈতো চকীখন ব্যৱহাৰ নকৰো আমি। গতিকে সকলো বস্তুৰে ধৰ্মও বেলেগ বেলেগ, হয়নে? আমি দেখা পোৱা সকলোবিলাক বস্তুৰে বৰণ, আকৃতি আৰু ধৰ্ম বেলেগ বেলেগ হয়। এতিয়া চোৱা, চকীখন, তাৰপিছত চাইকেলখন, এইবিলাক ষ্টীলৰ বাচন বৰ্তন, বা গাড়ীৰ টায়াৰটো, বাঁহৰে তৈয়াৰ কৰা এখন ঠেলা গাড়ীখন, এইটো কি হয়, মাটিৰ পাত্ৰ, তাৰপিছত এইবোৰ কি হয়, কিতাপ হয়। তো সকলো ফালে সকলো ধৰণৰ বস্তু আছে, বহুত ধৰণৰ বস্তু আছে ন, এই সকলোবোৰ বস্তু আমি দেখি থাকো সদায়, নহয় জানো? চকীত বহি পঢ়া, চাইকেল চলাই কোনোবা স্কুললৈ যোৱা, বা তোমালোকৰ দাদা বাইদেউ যায় স্কুললৈ, ষ্টীলৰ বাচন বৰ্তনত মায়ে কি কৰে, পাকঘৰত কাম কৰি থাকে, গাড়ী চকা, গাড়ীত উঠি আমি ফুৰিবলৈ যাওঁ, এই গাড়ী, এই বাঁহৰ এনেকুৱা গাড়ীবিলাকত কি কৰে, এতিয়া ধান খেতি হৈছে নহয়, ধানবোৰ বোজা কৰি পেলাই আনে পথাৰৰ পৰা, দেখিছানে? মাটিৰ পাত্ৰত কি কৰো আমি, চাহ খাওঁ, বা ডাঙৰ পাত্ৰ হলে পানী ৰাখো, নহয়নে? কিতাপ বহি এইবোৰ আমি পঢ়ো। গতিকে সকলো ফালে বহুত ধৰণৰ বস্তু আমি দেখিবলৈ পাওঁ। এতিয়া চোৱা, চকীখন, কাঠৰ চকী, চকীখন কিহৰে তৈয়াৰ কৰা হৈছে, এই চকীখন কাঠেৰে, হয়নে? কাঠৰে তৈয়াৰ কৰা হৈছে। কিন্তু এই খেলা গাড়ীখন, এই গাড়ীখন চোৱা, খেলনাখন কিহেৰে তৈয়াৰ কৰা হৈছে, প্লাষ্টিকেৰে, কাঠৰ নহয় খেলনাখন, আমি কাঠৰ বুলি নকওঁ, কি বুলি কম, প্লাষ্টিকৰ খেলনা। আৰু এই পাত্ৰটো কিহেৰে তৈয়াৰী, মাটিৰে তৈয়াৰী, নে? মাটিৰ পাত্ৰ। তো এই বেলেগ বেলেগ বস্তু দেখিছা, চকীখন, খেলনাটো, পাত্ৰটো বেলেগ বেলেগ বস্তু হয়। তো বেলেগ বেলেগ বস্তু বেলেগ বেলেগ পদাৰ্থৰে গঠিত হয়, হয়নে? বেলেগ বেলেগ সামগ্ৰীবিলাক বেলেগ বেলেগ পদাৰ্থৰ দ্বাৰা গঠিত হয়। এইখিনিতে তোমালোকৰ এটা প্ৰশ্ন আহিছে, কি কৈছে, কাঠৰ চকী, প্লাষ্টিকৰ পুতলা আৰু মাটিৰ পাত্ৰসমূহ গেছ পদাৰ্থৰ দ্বাৰা গঠিত। কাঠৰ চকী, প্লাষ্টিকৰ পুতলা, মাটিৰ পাত্ৰসমূহ গেছ পদাৰ্থৰ দ্বাৰা গঠিত, এই প্ৰশ্নটো আমি পঢ়িম। তোমালোকে প্ৰশ্নটো চাই পেলাই অপশ্যন কেইটা পঢ়া, আৰু পঢ়ি পেলাই কোনটো অপশ্যন শুদ্ধ হব পাৰে মোক কোৱাচোন বাৰু, পাৰিবানে কবলে? তোমালোকৰ ওচৰত 60 ছেকেণ্ডৰ সময় আছে, ঠিক আছে? তোমালোকে প্ৰশ্নটো পঢ়া ভালকে, আৰু মোক উত্তৰটো কবলৈ চেষ্টা কৰা। তোমালোকৰ সময় আৰম্ভ হৈছে।
তোমালোকৰ সময় শেষ হৈছে। কাঠৰ চকী, প্লাষ্টিকৰ পুতলা আৰু মাটিৰ পাত্ৰবিলাক কিহৰ দ্বাৰা গঠিত হয়? একে পদাৰ্থৰ দ্বাৰা নে বেলেগ বেলেগ পদাৰ্থৰ দ্বাৰা নে এ আৰু বি দুয়োটাই শুদ্ধ বুলি কৈছে নে ওপৰৰ এটাও অপশ্যন শুদ্ধ নহয়? কি হ'ব বাৰু উত্তৰটো? চোৱা, আমি প্ৰশ্নটো পঢ়োতে কৈছো যে কাঠৰ চকী, চকীখন কিহৰ পৰা বনাইছো? আমি কাঠৰ পৰা। প্লাষ্টিকৰ পুতলা, পুতলাটো কিহৰ পৰা বনাইছো? প্লাষ্টিকৰ পৰা। মাটিৰ পাত্ৰ, পাত্ৰটো কিহৰ পৰা বনাইছো? মাটিৰ পৰা। গতিকে কাঠ, প্লাষ্টিক, মাটি এইবোৰ বেলেগ বেলেগ পদাৰ্থ নে একে পদাৰ্থ? বেলেগ বেলেগ বস্তু নে একে বস্তু? ইহঁত বেলেগ বেলেগ বস্তু। কাঠ বেলেগ হয়, প্লাষ্টিক বেলেগ হয়, মাটিৰ পাত্ৰ বেলেগ হয়, হয়নে? গতিকে এই পদাৰ্থবিলাক, কাঠৰ চকী, প্লাষ্টিকৰ পুতলা, মাটিৰ পাত্ৰ, ইহঁতবোৰ কি বেলেগ পদাৰ্থৰ দ্বাৰা গঠিত, হয়নে? গতিকে কোনটো অপশ্যন শুদ্ধ হ'ব তোমালোকৰ? অপশ্যন বি টো, ভেৰি গুড। কোনটো অপশ্যন? বি অপশ্যনটো শুদ্ধ। এতিয়া চোৱা, প্লাষ্টিকৰ খেলনা, এইটো কি হয়? প্লাষ্টিকৰ বেগ হয়, হয়নে? প্লাষ্টিকৰ পলিথিন বেগ, দেউতাহঁতে বজাৰ কৰি আনে যে গধূলি গধূলি ঘৰলৈ, প্লাষ্টিকৰ মোনা বা পলিথিন বেগ। তাৰপাছত হৈছে এইটো প্লাষ্টিকৰ গিলাচ বা প্লাষ্টিকৰ কাপ, হয়নে? আমি বিয়া সবাহ খাব গলে কি কৰে? ইয়াতে পানী দিয়ে, প্লাষ্টিকৰ গিলাচত পানী দিয়ে বা প্লাষ্টিকৰ কাপত চাহ দিয়ে, হয়নে? গতিকে এইকেইটা হৈছে প্লাষ্টিকৰ খেলনা, প্লাষ্টিকৰ বেগ, প্লাষ্টিকৰ কাপ। গোটেইকেইটা বেলেগ বেলেগ বস্তু, হয়নে? খেলনা এটা, পলিথিন বেগ এটা, কাপ, কিন্তু কিহেৰে তৈয়াৰী? প্লাষ্টিকেৰে তৈয়াৰী, হয়নে? এই পদাৰ্থ বা এই সামগ্ৰীকেইটা বেলেগ বেলেগ কিন্তু একে পদাৰ্থৰ দ্বাৰা গঠিত। বুজি পাইছা কি কৈছে? বেলেগ সামগ্ৰীসমূহ একে পদাৰ্থৰ দ্বাৰা গঠিত, হয়নে? খেলনা, তোমাৰ প্লাষ্টিকৰ বেগ, প্লাষ্টিকৰ কাপ, এইবিলাক বেলেগ বেলেগ সামগ্ৰী, বেলেগ বেলেগ বস্তু, কিন্তু সিহঁত কিহৰ দ্বাৰা গঠিত? প্লাষ্টিকৰ দ্বাৰা বা একে পদাৰ্থৰ দ্বাৰা গঠিত। এতিয়া চোৱাচোন, লৰাজনে কি কৰিছে? মাৰ্বল গুটি খেলিছে। এতিয়া মাৰ্বলটো, মাৰ্বলটো যেতিয়া ধৰা, কি হয়? বল আকাৰৰ এটা বস্তু, হয়নে? তাৰপিছত চিকিৎসালয়ত ইয়াতে কি থৈছে চোৱা, ট্ৰেখনত কেঁচি থৈছে, কপাহ থৈছে, আৰু এইকেইটা কি থৈছে? কটনৰ বল থৈছে, কপাহৰ বল। আমাৰ তেজ চেজ ওলালে কি কৰে? কপাহ লগাই দিয়ে, কপাহত ঔষধ লগাই তাত লগাই দিয়ে, অথবা বেজি দিয়াৰ আগত কি কৰে? কপাহে চাফা কৰি লয়, তাৰপিছত বেজিটো দিয়ে, আকৌ সেই জেগাখিনিত কি কৰে? কপাহটো লগাই পেলাই ধৰি থাকিব দিয়ে অলপ সময়, হয়নে? গতিকে এইবোৰ হৈছে কপাহৰ বল। এইখিনিতে তোমালোকৰ আৰু এটা প্ৰশ্ন আহিছে, মাৰ্বলটো যে মই দেখালো, হয়নে? মাৰ্বল খেলিছিলা নে সৰুতে? মাৰ্বল খেলি পাইছা নে তোমালোকে সৰুতে? মাৰ্বল বিলাক কিহেৰে তৈৰি? গ্লাছৰ থাকে মাৰ্বলবোৰ, হয়নে? সেই গ্লাছৰ মাৰ্বলবোৰ কি আকৃতি? অপশ্যন দিয়া আছে তোমালোকক কেইটামান, তাৰে ভিতৰত শুদ্ধটো কব লাগে। এইটোতো একেবাৰে সহজ প্ৰশ্ন, পাৰিবা তোমালোকে। কি আকৃতি হয়, কেনেকুৱা হয় মাৰ্বলটো দেখিবলে? ইয়াৰ কাৰণেও তোমালোকৰ ওচৰত 60 ছেকেণ্ডৰ সময় আছে, হবনে? প্ৰশ্নটো ভালকে পঢ়া আৰু শুদ্ধ উত্তৰটো মোক কোৱা। তোমালোকৰ সময় শেষ হৈছে। গ্লাছৰ মাৰ্বলবোৰ কি আকৃতি, কেনেকুৱা হয় মাৰ্বলবিলাক?
গোল গোল বলটোৰ নিচিনা নহয় জানো? গতিকে কি অপচন শুদ্ধ হব? কতো চাবই নালাগে, তোমালোকে গোল দেখিয়ে আছা চি অপচনত, গতিকে শুদ্ধ কি হব? গোল, চি অপচনটো গোল গোল আকৃতি নহয় জানো মাৰ্বল বিলাক, বল টাইপ হয়নে? গতিকে কোনটো অপচন শুদ্ধ হব? চি, গোল, গোলাকৃতিৰ। এতিয়া কটনৰ বল পালো, মাৰ্বলটো দেখিলো, ফুটবলটো চোৱা এবাৰ কি হয়। ফুটবলটো আমি খেলিবলৈ ব্যৱহাৰ কৰো। এতিয়া চোৱা মাৰ্বলটো কিহৰ পৰা বনাইছো, গ্লাছৰ পৰা। মাৰ্বলটো একে গোল আকৃতিৰে হয়, এইটো কপাহৰো বল, কপাহৰ পৰা তৈয়াৰ কৰা। তাৰপিছত ফুটবলটো খেলা যিটো খেলিবলৈ ব্যৱহাৰ কৰো, তো এই গোটেইকেইটা একে আকৃতি হয়, হয়নে? গোল গোল আকৃতিৰ নহয় জানো? কিন্তু কি হয়, সিহঁত বেলেগ বেলেগ পদাৰ্থৰ দ্বাৰা তৈয়াৰ কৰা হৈছে। আমি অলপ আগত কি চালো, বেলেগ বেলেগ বস্তু আছিলে, একে পদাৰ্থ পৰা তৈয়াৰ কৰা হৈছিলে। ইহঁত বেলেগ বেলেগ পদাৰ্থ কিন্তু একে আকৃতি, মানে একে আকৃতি, গোল গোল আকৃতি। এতিয়া কি কৈছে চোৱা, গ্লাছৰ মাৰ্বলৰ বল, মানে গ্লাছৰ যিটো মাৰ্বল আৰু ফুটবলৰ আকৃতি একে হয়, দুয়োটা কি হয়, গোল আকাৰৰ। আৰু ব্যৱহাৰ ডেচ বুলি কৈছে, সিহঁতৰ ব্যৱহাৰ কি কি হব? অপচন দিয়া আছে তোমালোকক, তোমালোকে অপচন কেইটা চাই মোক শুদ্ধ উত্তৰটো ক'ব লাগে। তোমালোকৰ ওচৰত আকৌ 60 ছেকেণ্ডৰ সময় আছে, হব? তোমালোকে প্ৰশ্নটো ভালকে পঢ়া, অলপ ভাবি চোৱা আৰু শুদ্ধ উত্তৰটো কোৱাচোন বাৰু। তোমালোকৰ সময় আৰম্ভ হৈছে। তোমালোকৰ সময় শেষ হৈছে। কি হব, গ্লাছৰ মাৰ্বলৰ বল আৰু ফুটবলৰ আকৃতি একে, আৰু ব্যৱহাৰ কি বুলি কৈছে, কি হব? আমি অপচন কেইটা পঢ়ি চাওঁ, কি কৈছে, গ্লাছৰ মাৰ্বলৰ বল আৰু ফুটবলৰ আকৃতি একে হয়, আমি সকলোৱে জানো বলটোৰ নিচিনা, কিন্তু ব্যৱহাৰ কি হয়। এতিয়া গ্লাছৰ মাৰ্বলটো আমি কি কৰিব ব্যৱহাৰ কৰো, মাৰ্বল খেলিবলৈ, আৰু ফুটবল, ফুটবল খেলিবলৈ ব্যৱহাৰ কৰো। এতিয়া ফুটবলৰ জেগাত যদি মই তোমাক এটা মাৰ্বল দিওঁ আৰু মই কওঁ যে ফুটবল খেলাগে, তুমি খেলিব পাৰিবা জানো? নোৱাৰো, আমি মাৰ্বল দি পেলাই ফুটবল খেলিব নোৱাৰো। গতিকে সিহঁতৰ ব্যৱহাৰ কি একে হব নোৱাৰে, ভিন্ন হয় ন? মাৰ্বল আৰু ফুটবলৰ ব্যৱহাৰ ভিন্ন। আমি ফুটবলটো ফুটবল খেলিবলৈ ব্যৱহাৰ কৰো আৰু মাৰ্বলটো মাৰ্বল খেলিবলৈ। মাৰ্বল দি পেলাই তুমি ফুটবল খেলিব নোৱাৰা, গতিকে ইয়াৰ উত্তৰটো কি হব, বি অপচনটো শুদ্ধ হব ন? হয়। এতিয়া চোৱা, মৰাপাট, তাৰপিছত ঊণ, মৰাপাটৰ বস্তা থাকে, দেখিছানে, মৰাপাটৰ বস্তা, তাৰপিছত ঊণ, ঊণৰ, ঊণ কিয় ব্যৱহাৰ কৰো আমি, চুৱেটাৰ, চুৱেটাৰ পিন্ধো আমি ঊণৰে তৈয়াৰী, হয়নে? তাৰপিছত পাট কাপোৰ, পাট কাপোৰ কিয় ব্যৱহাৰ কৰো আমি, মেখেলা চাদৰ পিন্ধো, হয়নে, বা শাড়ী পিন্ধো উৎসৱ পাৰ্বণ হলে। তো এইবোৰ কি হৈছে চোৱা, মৰাপাটৰ বেগ, ঊণ বিলাক আমি চুৱেটাৰ পিন্ধিব ব্যৱহাৰ কৰো, পাটবোৰ আমি পাটৰ কাপোৰ পিন্ধিব ব্যৱহাৰ কৰো। গতিকে এইবিলাক বিভিন্ন আঁহ হয়, মৰাপাটৰ আঁহ হয়, ঊণটো আঁহ হয়, বা পাটো আঁহ হয়, সেই আঁহবিলাক বিভিন্ন ধৰণে, বেলেগ বেলেগ ধৰণে বৈ পেলাই মই কি কৰিছো, বেলেগ বেলেগ কাপোৰ বনাইছো বা বেলেগ বেলেগ বস্তু বনাইছো, হয়নে? মৰাপাট কিয় ব্যৱহাৰ কৰিছো, বস্তা বনাবলৈ। ঊণ ব্যৱহাৰ কৰিছো মই চুৱেটাৰ পিন্ধিবলৈ, যাতে মই ঠাণ্ডাৰ পৰা ৰক্ষা পৰো। পাট ব্যৱহাৰ কৰিছো পাটৰ কাপোৰ পিন্ধিবলৈ,
উৎসৱ পাৰ্বণত মই পাটৰ কাপোৰ পিন্ধিব পাৰোঁ, হয়নে? গতিকে ইহঁতবোৰ হৈছে আঁহৰ বিভিন্ন বোৱন। বোৱন মানে কাপোৰ বোৱা, বোৱা যিটো কাৰ্য, সূতাটো লৈ পেলাই আমি বৈ পেলাই কাপোৰ বওঁ, হয়নে? বা বেগ বনাওঁ, যিও বনাওঁ, সেইটো হৈছে বোৱন, আঁহৰ বিভিন্ন বোৱন। এতিয়া চোৱা, এই সকলোবিলাক বস্তু, মৰাপাটৰ বেগ, কপাহৰ বলটো, মাটিৰ পাত্ৰটো, তাৰপিছত মাৰ্বলটো, চুৱেটাৰটো, ফুটবলটো, এই সকলোবোৰ বস্তু কি হয় আমি চাম। তাৰ আগতে তোমালোকৰ এটা প্ৰশ্ন আহিব, ঠিক আছে? ডেশ আহৰ দ্বাৰা গঠিত, ডেশ আহৰ দ্বাৰা গঠিত, অপশ্যন কেইটা চাই পেলাই তোমালোকে মোক উত্তৰটো দিব লাগে। কি হব এইটো অপশ্যন কোৱাচোন চাই পেলাই? এনে কি আহৰ দ্বাৰা গঠিত? মৰাপাট আহৰ দ্বাৰা গঠিত, ঊণ আহৰ দ্বাৰা গঠিত, চি পাট আহৰ দ্বাৰা গঠিত? আৰু ডিত দিয়া আছে, এটাও নহয়, এইটো ভুলকে দিয়া আছে। ডিত হব লাগিছিলে যে ওপৰৰ সকলো বা ওপৰৰ গোটেইকেইটা, মানে এই গোটেইকেইটা আহৰ দ্বাৰা গঠিত হয়। মৰাপাট আহৰ দ্বাৰা গঠিত, ঊণ আহৰ দ্বাৰা গঠিত, পাটো আহৰ দ্বাৰা গঠিত হয়, ন? তোমালোকে পঢ়িছা আহৰ পৰা কাপোৰ উৰালে বুলি এটা অধ্যায় পঢ়িছা। মই ইয়াৰ এই চেপ্টাৰটোৰ আগতে আমি সেইটো চেপ্টাৰ পঢ়িলো, তাতে পাইছা যে তিনিওবিধে আহৰ দ্বাৰা গঠিত হয়। গতিকে ইয়াৰে কি হব, ওপৰৰ গোটেইকেইটা হব, বা এ, বি আৰু চি তিনিওটা অপশ্যনে শুদ্ধ হব, ঠিক আছে? এতিয়া আমি কি পঢ়ি আছিলো, সেই বিভিন্ন ধৰণৰ বস্তু আমি পাইছো, হয়নে? তাৰ আগতে আৰু এটা প্ৰশ্ন আহিছে, চোৱা কি কৈছে, এই খেলনা ডেশৰ দ্বাৰা গঠিত। তোমালোকক ফটোখনত এটা খেলনা দেখিছা, হয়নে? ফটোখনত এটা খেলনা দেখিছা, এই খেলনাটো ডেশৰ দ্বাৰা গঠিত বুলি কৈছে, কিহৰ দ্বাৰা গঠিত তোমালোকে কব লাগে মোক। তোমালোকৰ ওচৰত 60 ছেকেণ্ডৰ সময় আছে, ঠিক আছে? চাই পেলাই মোক সোনকালে কোৱা যে খেলনাটো কিহৰ দ্বাৰা গঠিত যেন লাগিছে। তোমালোকৰ সময় আৰম্ভ হৈছে। তোমালোকৰ সময় শেষ হৈছে। এই খেলনাবিধ কিহৰ দ্বাৰা গঠিত, কি কি দিয়া আছে চোৱা? এ দিয়া আছে মাটি, মাটিৰ দ্বাৰা গঠিত নেকি? নহয়। বি দিয়া আছে কাঠ, কাঠৰ দ্বাৰা বনাইছে নেকি খেলনাটো? নাই বনোৱা। কিহৰ পৰা বনাইছে? প্লাষ্টিকৰ পৰা। গতিকে কোনটো অপশ্যন শুদ্ধ হব? চি। সাধাৰণতে এনেকুৱা খেলা ধূলা কৰা সামগ্ৰীবিলাক প্লাষ্টিকৰ পৰাই তৈয়াৰী, মানে খেলা গাড়ী, খেলা পুতলা, এইবিলাক প্লাষ্টিকৰ পৰাই বনোৱা যায়। ডি অপশ্যনত কৈছে গ্লাছ, গ্লাছটোতো নহয়েই, গ্লাছৰেতো বনোৱা নাই। কি হব উত্তৰটো? প্লাষ্টিক। সকলোৱে চি অপশ্যনটো শুদ্ধ উত্তৰ হিচাপে লৈছানে? চি অপশ্যনটো সকলোৱে মাৰ্ক কৰিছিলানে? ভেৰি গুড। এতিয়া চোৱা, গতিকে আমি কি কি পঢ়িলো, আমি বিভিন্ন পদাৰ্থৰ কথা গম পালো, হয়নে? সেই পদাৰ্থবিলাক বিভিন্ন সামগ্ৰীৰে তৈয়াৰী, অথবা একে পদাৰ্থৰে তৈয়াৰী বেলেগ বেলেগ সামগ্ৰীৰ কথা গম পালো, নহয়নে? এতিয়া ভাবাচোন, আমি যদি সেই সামগ্ৰীবিলাক, যিবিলাক পদাৰ্থৰ কথা আমি পঢ়িলো, সেইবিলাক যদি আমি ভাগ ভাগ কৰি ল'ব পাৰিলোহেঁতেন, বেলেগ বেলেগ শ্ৰেণীত ভগাই ল'ব পাৰিলোহেঁতেন, ইফালে প্লাষ্টিকৰ বস্তু থাকিব, ইফালে কাঠৰ বস্তু থাকিব, সিফালে গ্লাছৰে তৈয়াৰী বস্তু থাকিব, এনেকে এখন
তালিকা প্রস্তুত কৰি ল'ব পৰা হ'লে আমাৰ সুবিধা হ'ল হেতেন নে? হ'ল হেতেন, হয়নে? গতিকে আজি আমি ইয়াৰ বিষয়ে পঢ়িম, বিভিন্ন সামগ্ৰীসমূহৰ বৰ্গীকৰণ বা শ্ৰেণীভুক্তকৰণ। ঠিক আছে, শ্ৰেণী বিভক্ত কৰিম আমি সামগ্ৰীবিলাক। গতিকে তোমালোকৰ আজিৰ চেপ্টাৰটোৰ নামটোৱে এইটো যে বিভিন্ন সামগ্ৰীবিলাকৰ শ্ৰেণী বিভক্তকৰণ। ঠিক আছে, এতিয়া চোৱা, লৰাজনে কি কৰিছে, তেওঁ টেবুলত কিতাপ চাই আছে, হয়নে? কিতাপ এখন লৈছে বা পেইনটো লৈছে। আমাৰ পঢ়া টেবুলতো বিভিন্ন সামগ্ৰী থাকে, বিভিন্ন বস্তুৰে তৈয়াৰী, হয়নে? তোমালোকে পঢ়া টেবুলখন চালে গম পাবা, নহয় জানো? যেতিয়া সন্ধ্যা পঢ়িবলৈ বঢ়া বা ৰাতিপুৱা পঢ়িবলৈ বহা, তেতিয়া কিতাপবোৰ দেখা বেলেগে তৈয়াৰী, পেইনটো দেখা, পেঞ্চিল বক্সটো দেখা, নহয় জানো? তো ইয়াতে কি কি সামগ্ৰী দেখিছিলো, মৰাপাটৰ বেগটো, কপাহৰ বলটো, মাটিৰ পাত্ৰটো, এইটো হৈছে মাৰ্বল, মাৰ্বল খেলিবলৈ আমি ব্যৱহাৰ কৰো, এয়া হৈছিলে ঊণেৰে গুঠা কাপোৰ, নহয়নে? তাৰপিছত ফুটবল, ফুটবলটো আমি ফুটবল খেলিব ব্যৱহাৰ কৰো, কাঠেৰে তৈয়াৰ কৰা চকীখন য'ত আমি বহিবলৈ ব্যৱহাৰ কৰো, প্লাষ্টিকৰ খেলনা গাড়ী, তাৰপিছত পাটৰ কাপোৰ, হয়নে? তো সকলোবোৰ বস্তু বেলেগ বেলেগ পদাৰ্থৰ দ্বাৰা তৈয়াৰ কৰা হৈছে। তো পদাৰ্থবিলাকক মই কেনেকে শ্ৰেণী বিভক্ত কৰিম, ইহঁতৰ শ্ৰেণী বিভাজন মই কেনেকে কৰিম? গতিকে আজিৰ ক্লাছটো তোমালোকে কি শিকিবা, পদাৰ্থবিলাকৰ শ্ৰেণী বিভক্তকৰণ। আমি বিভিন্ন পদাৰ্থসমূহ শ্ৰেণী কিছুমানত ভাগ কৰি লওঁ, যাতে আমাৰ পঢ়িবৰ কাৰণে বা ব্যৱহাৰ কৰিবৰ কাৰণে সুবিধা হয়, হয়নে? আমাৰ বুজি পাবৰ কাৰণে সুবিধা হয় যাতে। এইখিনিতে তোমালোকক এটা কাৰ্যকলাপ দিছে, কি এইটো হৈছে প্লাষ্টিকৰ কাপ এটা, হয়নে? এইটো মাটিৰ কাপ, মাটিৰ পাত্ৰত চাহ খাই পাইছা নে নাই? মানে কিছুমান ঠাইত মাটিৰ পাত্ৰত চাহ দিয়ে। এইটো হৈছে গ্লাছ, গ্লাছৰ গিলাচ, হয়নে? বা কাঁচৰ গিলাচ বা আইনাৰ গিলাচ। ইয়াতে কি কৈছে চোৱা, প্লাষ্টিকত আমি পানী খাওঁ, প্লাষ্টিকৰ গ্লাছত আমি পানী বা চাহ খাওঁ, হয়নে? মাটিৰ পাত্ৰতো আমি চাহ খাওঁ বা পানী খাওঁ, কাঁচৰ গিলাচত, কাঁচৰ গিলাচ বা আইনাৰ গিলাচতো আমি পানী খাওঁ, নহয় জানো? কি কৈছে এতিয়া তোমালোকক, যে পানীৰে তৈয়াৰ কৰা কাপোৰে তৈয়াৰ কৰা জুলুঙা, হয়নে? কাপোৰে, কাপোৰৰ পৰা যিটো তৈয়াৰ কৰা মোনা বা জুলুঙা, তাত কি কৰি কৈছে, তাত পানী জমা কৰি চাব দিছে, তাতে মানে পানী থব দিছে আৰু ফলাফল সমূহ টুকি ৰাখিব দিছে। কি হৈছে, আমি যেতিয়া কাপোৰে তৈয়াৰ কৰা জুলুঙা এটাত পানী অলপ ঢালি দিছো, পানী যেতিয়া জমা কৰিব চেষ্টা কৰিছো, কি হৈছে, পানীবোৰ পৰি গৈছে ওলাই বাহিৰেদি। তুমি ৰাখিব পাৰিছা জানো? নাই পৰা, হয়নে? পানীখিনি ওলাই পৰি গৈছে। গতিকে আমি কাপোৰে তৈয়াৰী এটা মোনাত পানী ৰাখিব নোৱাৰো, নহয় জানো? তাৰমানে কি, আমাৰ সকলো বস্তুৰে ব্যৱহাৰ বেলেগ বেলেগ হব, হয়নে? আমি কাপোৰৰ মোনাটো বেলেগ কামৰ কাৰণে ব্যৱহাৰ কৰিম। এতিয়া কি কৈছে, গুৰুত্বপূৰ্ণ কাৰক যি এটা বস্তু প্ৰস্তুত কৰাত প্ৰভাৱিত কৰে। আমি বস্তু এটা প্ৰস্তুত কৰোতে কি কি কাৰক থাকে যোনে আমাক প্ৰভাৱিত কৰিব, কি কি কাৰক আছে, কি কি কথা আছে তাত, যে আমি সেইকেইটা কথা বিচাৰ কৰি চাব লাগিব বস্তুটো প্ৰস্তুত কৰাৰ আগতে। কি কি কাৰক আছে, পদাৰ্থটোৰ ধৰ্মবিলাক চাব লাগিব আমি, হয়নে? পদাৰ্থ এটা প্ৰস্তুত কৰাৰ আগতে পদাৰ্থটোৰ ধৰ্মবোৰ আমি চাব লাগিব, সি কেনেধৰণে ব্যৱহাৰ কৰে। তাৰপিছত 2 নম্বৰ কথাটো হব, বস্তুটো কি উদ্দেশ্যে ব্যৱহৃত হব। এতিয়া আমি কিবা এটা বস্তু বনালে নহব নহয়, তাক ব্যৱহাৰ কৰিব লাগিব আমি পাছলে, নহয় জানো? এতিয়া আমাৰ আগৰ কাৰ্যকলাপটোৰ নিচিনা, মানুহে যদি কাপোৰে তৈয়াৰ কৰা মোনা এটাত আমাক পানী খাব দিলে হয়, আমিতো পানী খাবই নোৱাৰিলো হেতেন, চব পানী ওলায়ে গল হেতেন। গতিকে বস্তু এটা তৈয়াৰ কৰাৰ আগতে আমি চাব লাগিব যে বস্তুটো আমি কি উদ্দেশ্যে ব্যৱহাৰ কৰিম, সেই উদ্দেশ্যটো সেই উদ্দেশ্যত বস্তুটো ব্যৱহাৰ কৰিবলে আমি পাৰিম নে নাই, হয়নে? কি কি পদাৰ্থৰ ধৰ্মসমূহ চাব লাগিব, তাৰপিছত কি উদ্দেশ্যে ব্যৱহৃত হব তাকো চাব লাগিব। দুটা কাৰক, তো প্ৰথম কাৰকটো কি আছিলে, পদাৰ্থৰ ধৰ্মসমূহ,
তো তার বিষয়ে আমি শিকিম অলপ। প্ৰথমতে কি কৈছে, বাহ্যিক ৰূপ, তাৰমানে বাহিৰৰ ৰূপটো কি দেখিছা তোমালোকে স্ক্ৰীণত? কাঠৰ টুকুৰা হয়নে? কাঠৰ টুকুৰা যে গছবিলাক কাটি যে পেলাই থৈ দিয়ে, কাঠ হয় ন, তো সেই কাঠ বিলাক দেখি পাইছানে তোমালোকে? কাটি থোৱা কাঠ, সিহঁতৰ চিকমিকনি থাকে নেকি বা উজ্জ্বলতা থাকে নেকি? নাথাকে, সিহঁতে জিলিকি নাথাকে নহয়। গতিকে কিছুমান পদাৰ্থৰ উজ্জ্বলতা বা চিকমিকনি নাথাকে, সিহঁত চিকচিকাই নাথাকে। কিন্তু কিছুমান পদাৰ্থৰ থাকে, যেনে তোমাৰ মাহঁতে পিন্ধা সোণৰ গহনা বা অলংকাৰ বিলাক, সেই পদাৰ্থবোৰ চিকমিকাই থাকে, হয়নে? উজ্জ্বল হয় সেইবিলাক পদাৰ্থ। গতিকে কোনবোৰ পদাৰ্থৰ চিকমিকনি থাকে? ধাতুবিলাকৰ, যেনে তোমাৰ সোণ। সোণ কি হৈছে? সোণ এবিধ ধাতু, হয়নে? গতিকে সোণৰ চিকমিকনি থাকে। বা ৰূপ, ৰূপৰো চিকমিকনি থাকে, ৰূপ এবিধ ধাতু। যেতিয়া সোণৰ আঙুঠি বা সোণৰ ফুলি বা সোণৰ চেইন পিন্ধা, তেতিয়া কি হয়, সেইবোৰ চিকচিকাই থাকে, একদম উজ্জ্বল হৈ থাকে। গতিকে ধাতুবিলাকৰ চিকমিকনি থাকে। এতিয়া চোৱা, কেতিয়াবা কি হয় আকৌ, কিছুমান ধাতুৰ কি হয়, বায়ু আৰু বায়ুত থকা জলীয় বাষ্প, আমাৰ বায়ুত জলীয় বাষ্প থাকে হয়নে, পানীবিলাকৰ, নহয় জানো? গতিকে সেই বায়ু আৰু বায়ুত থকা জলীয় বাষ্পৰ ক্ৰিয়াৰ ফলত ধাতুবিলাক অনুজ্জ্বল হৈ উঠে। ধাতুবিলাকৰ ওপৰত ধৰা এখন পাতল চামনি বহি যায়। যেনে উদাহৰণস্বৰূপে কি ক'ব পাৰা, লোহা। লোহাবোৰ কি হয়, বায়ুত থকা জলীয় বাষ্পৰ লগত কি ক্ৰিয়া কৰি পেলাই কি হয়, মামৰ ধৰি যায় লোহাত। তো মামৰ ধৰিলে কি হয়, কলা কলা হৈ যায়, অনুজ্জ্বল হৈ উঠে, মানে তাৰ সেই জিলিকনিটো নাথাকে আৰু, ধাতুৰ যিটো জিলিকনি সেইটো নাথাকে। গতিকে তুমি যদি এনেকে ঘঁহি দিয়া, হয়নে, কিছুমান ধাতুৰ যেতিয়া বায়ুত থকা জলীয় বাষ্পৰ লগত ক্ৰিয়া কৰে, তাত সেই ধাতুবিলাক অনুজ্জ্বল হৈ উঠে। তুমি ধাতুটো যদি এনেকৈ ঘঁহি দিয়া, কি হয়, তাৰ চিকমিকনিটো ঘূৰি আহে, তুমি দেখা পাব পাৰা যে সি আকৌ চিকমিকাইছে। ঠিক আছে, এতিয়া চোৱা এইখিনিতে। তাৰপিছত কি কৈছে, পদাৰ্থৰ ধৰ্মসমূহ। প্ৰথমতে আমি কি চালো, বাহ্যিক ৰূপটো, কিছুমান চিকচিকাই থাকে, কিছুমান চিকচিকাই নাথাকে, হয়নে? এতিয়া চিকচিকাই নথকা পদাৰ্থৰে মই গহনা বনাম জানো? নবনাও। মই ধাতুৰে বনাম গহনা, মোৰ সোণ ৰূপেৰে বনাম, যিবোৰ চিকচিকাই থাকিব। তাৰপিছত কি কৈছে, কঠিনতা। কি কৈছে, নিৰ্ভৰ কৰে কিমান সহজতে এটা বস্তুক চেপেটা বা আঁচোৰ মাৰিব পাৰি, বস্তুটো কিমান টান সেইটো বুজায় কঠিনতা, হয়নে? কিমান সহজে মই তাক চেপেটা কৰি দিব পাৰো বা আঁচোৰ মাৰিব পাৰো। এতিয়া চোৱা কি কৰিছে, মানুহ এজনে কিছুমান বস্তু লৈছে, ধৰি লোৱা একদম পাতল কাঠৰ এখন এচটা, পাতল একদম কাঠ এচটা লৈছে, তো মানুহজনে হাতেৰে কি ভাঙি দিব পাৰিব সেইটো বস্তু? অথবা পাতল ইটা এটা লৈছে, হয়নে? যিবোৰ মানুহে কেৰাটে জানে তেওঁলোকে ইটাও ভাঙি দিব পাৰিব। গতিকে কিছুমান বস্তুতে সহজতে ভাঙি দিব পাৰে। এতিয়া চোৱা, যেনে মাটিৰ পাত্ৰটো, মাটিৰ পাত্ৰটোতো হাতৰ পৰা পৰিলেই ভাঙি যায়, তো সেইটো বস্তু সহজতে ভাঙি দিব পাৰিব। কিন্তু কিছুমান বস্তু আছে কি, বিৰাট টান, কঠিন, সেইবোৰক আমাৰ ভাঙিব নোৱাৰে, হয়নে? যেনে আমাৰ বেৰা এখন, ৱালখন তুমি হাতেৰে মাৰি থাকিলেও ভাঙিব জানো? নাভাঙে, তুমি দুখে পাবা। গতিকে সেই পদাৰ্থ বিলাক কি হয়, কঠিনতা। কিছুমান বস্তু সহজতে চেপেটা কৰিব নোৱাৰি, হয়নে? তাৰমানে সেই পদাৰ্থবিলাকৰ, পদাৰ্থবোৰ বেছি কঠিন। তাৰপিছত এতিয়া আকৌ বেলেগ ধৰণৰ বস্তু চোৱা, স্পঞ্জ। স্পঞ্জ দেখিছানে, যিটো চেপেটা হৈ যায়, আমি হাতেৰে চেপি দিলে সি চেপেটা হৈ যায়, নহয়নে? দেখিছা, স্পঞ্জটো কি হয়, মই হাতেৰে তাক চেপি দিছো, সি চেপেটা হৈ গৈছে। গতিকে যিবোৰ পদাৰ্থ সহজতে চেপেটা কৰিব পাৰি বা আঁচোৰ মাৰিব পাৰি, সেইবিলাকক কোমল পদাৰ্থ বুলি কোৱা হয়। সহজে মই হাতেৰে চেপিয়ে চেপেটা কৰি দিছো, কিন্তু তুমি লোহা এটুকুৰ চেপেটা কৰিব পাৰিবা হাতেৰে? আমি লোহা এটুকুৰ চেপেটা কৰিব নোৱাৰো। আমি কি পাৰো, এই স্পঞ্জৰ টুকুৰাটো আমি চেপেটা কৰি দিব পাৰো হাতেৰে, ন? গতিকে স্পঞ্জৰ টুকুৰাটো এটা কোমল পদাৰ্থ, স্পঞ্জ এটা কোমল পদাৰ্থ, কিন্তু লোহা কোমল পদাৰ্থ নহয়।
গতিকে যিবোৰ পদাৰ্থ সহজে চেপেটা কৰিব পাৰি বা আঁচোৰ মাৰিব পাৰি সেইবিলাকক কোমল পদাৰ্থ বুলি কোৱা হয়। সেইবিলাকক কি বুলি কোৱা হয়? কোমল পদাৰ্থ। তাৰ পিছত পদাৰ্থৰ ধৰ্মসমূহৰ ভিতৰত আৰু এটা কথা আহে কি দ্ৰৱণীয় নে অদ্ৰৱণীয়। কি কথা আহে? দ্ৰৱণীয় নে অদ্ৰৱণীয়। এতিয়া কি আছে চোৱা, বিকাৰটোত মই পানী অলপ লৈছো বা গিলাচ এটাত অলপ পানী লব পৰা আৰু নিমখ অলপমান লৈছো মই। তাৰপিছত নিমখ 1 চামুচমান লৈ মই পানীখিনিত মিক্স কৰি দিছো বা ঘুলি দিছো, হয়নে? গতিকে নিমখ কি হব? পানীত দ্ৰৱণীয়। তাৰমানে কি, কেতিয়া কম আমি দ্ৰৱণীয় বুলি? এনেকুৱা দ্ৰব্য সমূহ যি সম্পূৰ্ণৰূপে পানীত অদৃশ্য হয় বা পানীত দ্ৰৱীভূত হয়। যেতিয়া তুমি পানীৰ চামুচখনৰ, যেতিয়া চামুচত নিমখ ল'বা আৰু পানীত ঘুটি দিবা, তেতিয়া কি হয়, নিমখখিনি মিলি যায় পানীৰ লগত। গতিকে তুমি গমেই নাপাবা যে তাত নিমখ আছিলে, হয়নে? নিমখখিনি সম্পূৰ্ণ অদৃশ্য হৈ গল পানীত, বা তাক কওঁ আমি যে সি পানীত সম্পূৰ্ণৰূপে দ্ৰৱীভূত হৈ গল। তো তেনেধৰণৰ দ্ৰব্যবিলাকক পানীত দ্ৰৱণীয় বুলি কোৱা হয়। যেনে কি, উদাহৰণস্বৰূপে কব পাৰা নিমখ, ঠিক আছে? উদাহৰণস্বৰূপে কব পাৰা নিমখ। গতিকে নিমখ এনে এবিধ দ্ৰব্য যি পানীত সম্পূৰ্ণৰূপে দ্ৰৱীভূত হৈ যায়, গতিকে কি হব, পানীত দ্ৰৱণীয়। বুজি পাইছা? এতিয়া বালি অলপ লোৱা, তুমি একেধৰণৰ কামটো বালি অলপ লৈ পেলাই কৰা কৰা বালিখিনি যদি পানীত তুমি ঢালি দিয়া, তুমি যিমান খুটি থাকিলেও বালিখিনি পানীৰ লগত মিক্স নহয়, হয়নে? কি হয় চোৱা, ঘোলা ঘোলা হৈ থাকে, অলপ পিছত তলত সি আকৌ পৰি যাব, জমা হৈ যাব। গতিকে বালি এনেকুৱা এটা দ্ৰব্য যি পানীত দ্ৰৱীভূত নহয় বা পানীত তুমি নেদেখা হৈ নোযোৱা। এতিয়া চোৱা, এই পানীখিনিতো তুমি গম পাবা যে ইয়াত লেতেৰা আছে বা বালি আছে। নিমখখিনি দিওঁতে কি হৈছিল, সম্পূৰ্ণৰূপে নেদেখা হৈ গৈছিল। গতিকে এনেকুৱা দ্ৰব্য যেনে বালি, যিবোৰ সম্পূৰ্ণৰূপে পানীত অদৃশ্য নহয় আৰু পানীত বা পানীত দ্ৰৱীভূত নহয়, তেনেধৰণৰ দ্ৰব্যবিলাকক কি বুলি কয়, পানীত অদ্ৰৱণীয়। ঠিক আছে, পানীত অদ্ৰৱণীয় বুলি কোৱা হয়। বুজি পাইছা? গতিকে আজি আমি কি কি পঢ়িলো, পদাৰ্থৰ ধৰ্মবিলাকৰ কথা শিকিলো, নহয় জানো? পদাৰ্থবিলাক শ্ৰেণী বিভক্ত কৰণ যে আমি কৰি লওঁ নিজৰ সুবিধাৰ কাৰণে, তাৰ বিষয়ে শিকিলো। পদাৰ্থ এটা বনোৱাৰ আগত আমি দুটা কথা চাব লাগিব, পদাৰ্থটোৰ ধৰ্ম আৰু ইয়াক কিয় ব্যৱহাৰ কৰিব আগলৈ, সেই দুটা কথা চাব লাগিব। তো পদাৰ্থৰ ধৰ্মবিলাকৰ বিষয়ে আমি কিছু কথা শিকিলো। নেক্সট ক্লাছত আমি কি শিকিম, যে আমি পদাৰ্থটো বনোৱাৰ আগত তাৰ ব্যৱহাৰ কি সেইটো চাব লাগে, মানে কিয় চাব লাগে, সেই কথাটো আমি নেক্সট ক্লাছত শিকিম। ঠিক আছে, গতিকে তোমালোকৰ আজিৰ ক্লাছটো আমি ইয়াতে সামৰো। যিখিনি পঢ়াইছো সেইখিনি ভালকে পঢ়িবা আৰু কিবা ডাউট থাকিলে সুধিবা। ঠিক আছে, থেংক ইউ।